মূল ইস্যুটো হৈছে ছয়গাঁও উন্নয়ন। যোৱা দহটা বছৰ ছয়গাঁও উন্নয়নৰ নামত কেৱল ভেক ভাওনা হৈছে আৰু সেইকাৰণে আমাৰ মূল ইস্যুটো হৈছে ছয়গাঁও উন্নয়ন আৰু ছয়গাঁৱৰ যিটো সংস্কৃতি, ছয়গাঁৱৰ যিটো মানুহৰ যিটো আবেগ অনুভূতি তাক ৰক্ষা কৰাৰ কাৰণে আমি মূল ইস্যু হিচাপে লৈছোঁ। সকলো স্তৰৰ লোকে ৰেকিবউদ্দিনক পৰাজয় কৰাটো এটা সংকল্প লৈছে আৰু ৰেকিবউদ্দিনক পৰাজয় কৰি ৰেকিবউদ্দিনৰ পৰা ছয়গাঁও উদ্ধাৰ কৰাৰ কাৰণে সংকল্প লৈছে আৰু সেইটোৰ কাৰণে আজি বিভিন্ন ৰাজনৈতিক দলে হওক বা সংগঠনে হওক তেওঁলোকে আজি অসম গণ পৰিষদত যোগদান কৰিছে। আজি আমি মই বক্তব্যতে কৈছোঁ যে আমি খুব অনুষ্ঠপীয়া মানে খুব ৰাতিটোৰ ভিতৰতে অৰ্গেনাইজ কৰাৰ কাৰণে অলপ অনুষ্ঠপীয়াকৈ কৰিব লগা হৈছে কিন্তু আমি বলবিদ্যুৎ কৰিব পাৰিলোহেঁতেন। কিন্তু যিহেতু বলবিদ্যুৎ কৰিব লাগিলে আমি আৰু 4-5 দিনলৈ ৱেইট কৰিব লগা হয়, সেইকাৰণে আমি অনুষ্ঠপীয়াকৈ কৰিছোঁ। কিন্তু মানে এইটো ঠিক যে আৰু বহুত আছে যিবিলাকে এতিয়া আমাৰ দললৈকে বা দলৰ হৈ বা দলত বাহিৰত থাকিও আমাৰ জয়যুক্ত জয় কৰাৰ কাৰণে তেওঁলোকে নিজে কাম কৰিব। নহয় এইটো চাওক, মই কংগ্ৰেছক ভাল পাই বা ৰেকিবউদ্দিনৰ কাম কাজত সন্তুষ্ট হৈ কিনে মই কংগ্ৰেছত যোৱা নাছিলোঁ। সেই সময়ত আচলতে আমাৰ কমলা কলিতা দেৱৰ প্ৰতি কিবা কিবি নীতি আদৰ্শৰ কথা লৈ তেখেতৰ লগত আমাৰ মতবিৰোধ হৈছিলে আৰু তেতিয়া আমি সকলোৱে পৰিকল্পনা কৰিছিলোঁ যে কমলা কলিতাতকৈ ৰেকিবউদ্দিন আহমেদে শ্ৰেষ্ঠ হ'ব বা তেখেতে জৰিয়তে আমাৰ সমাজৰ উন্নয়ন হ'ব, সমষ্টিৰ কাম কাজ আমি কৰিব পাৰিম, তেনেকুৱা ধৰণৰ এটা পৰিকল্পনা আমি কৰিছিলোঁ বা আমি চিন্তা কৰিছিলোঁ। আৰু সেইকাৰণে আমি নিৰ্বাচনৰ ঠিক 20 দিন আগত আমি ৰেকিবউদ্দিন আহমেদ ডাঙৰীয়াক আমি সমৰ্থন জনাইছিলোঁ বা তেখেতৰ হৈ কাম কৰিছিলোঁ আৰু তাৰপিছত তেখেত বিধায়ক হ'ল। কিন্তু বিধায়ক হোৱাৰ পিছত দেখিলোঁ যে তেখেতে সমষ্টিটোৰ উন্নয়নৰ ক্ষেত্ৰত, বিশেষকৈ ছয়গাঁও আৰু বনগাঁও ব্লকৰ উন্নয়নৰ ক্ষেত্ৰত যিখিনি দায়িত্ব পালন কৰিব লাগিছিল সেই দায়িত্বখিনি পালন নকৰিলে আৰু তেখেতে মানে বিভিন্ন ধৰণৰ এনেকুৱা কথা যে মানুহক তেখেতে যেনেধৰণৰ ব্যৱহাৰ কৰিব লাগে সেই ব্যৱহাৰ নকৰে, উপযুক্ত সন্মান নিদিয়ে, কাম কাজৰ ক্ষেত্ৰত বিশেষ গুৰুত্ব নিদিয়ে, গতিকে এনেকুৱা বিভিন্ন কথা আছে আৰু সেই কথাবিলাকৰ কাৰণে আমি চিন্তা চৰ্চা কৰিলোঁ। আৰু দ্বিতীয় কথাটো হ'ল যে শেহতীয়াভাৱে কংগ্ৰেছ আৰু UDFৰ যিটো এলায়েন্স হ'ল, সেই এলায়েন্সটো আমি অসম আন্দোলনৰ লগত জড়িত ব্যক্তি হিচাপে, জাতীয়তাবাদক বিশ্বাস কৰা ব্যক্তি হিচাপে আমি ইমান এটা এনেকুৱা ধৰণৰ দলক আমি সমৰ্থন কেতিয়াবা দিব নোৱাৰোঁ। গতিকে UDFৰ লগত যেতিয়া কংগ্ৰেছ লগ লাগিল তাৰপিছত আমি আচলতে আমাৰ যিটো উৎসাহ উদ্যম সেই উদ্যমটো কমি গ'ল আৰু আমি ভাবিছোঁ যে আচলতে কংগ্ৰেছে UDFৰ লগত লগ লগাটো এটা আত্মঘাতী সিদ্ধান্ত হৈছে আৰু ৰাইজে, খিলঞ্জীয়া অসমীয়া মানুহে UDFক অন্তৰেৰে গ্ৰহণ নকৰে। গতিকে আমি কেতিয়াও ক'ব নোৱাৰোঁ যে মানে মিত্ৰজোঁট কংগ্ৰেছ আৰু UDFক ভোট দিব লাগে বুলি আমি ক'ব নোৱাৰোঁ। গতিকে এনেকুৱা ধৰণৰ কথা লৈ পেলাই আমি আচলতে অসম গণ পৰিষদ দলক আমি সমৰ্থন দিয়াৰ চেষ্টা কৰি চিন্তা কৰিলোঁ বা অসম গণ পৰিষদত আমি পুনৰ অসম গণ পৰিষদত আমি ঘূৰি অহাৰ চিন্তা কৰিছোঁ আৰু আমি যিহেতু আৰম্ভণিৰ পৰা ৰাজনীতি অসম গণ পৰিষদক লৈ কৰিছোঁ, অসম গণ পৰিষদত থাকি ৰাজনীতি শিকিছোঁ। গতিকে আমি দুয়োটা দেখিলোঁ যে অসম গণ পৰিষদ দল ৰাইজৰ কাৰণে, আচলতে নিৰাপত্তাৰ কাৰণে অসম গণ পৰিষদ দল বাকী ৰাজনীতি দলবিলাকতকৈ শ্ৰেষ্ঠ, অসম গণ পৰিষদত থাকিলে ৰাইজ নিৰাপদ। গতিকে তেনেকুৱা এটা চিন্তা কৰি আচলতে আমি অসম গণ পৰিষদক সমৰ্থন আগবঢ়াইছোঁ। 100% মই কাম কৰিম আৰু তেখেতক জয়ৰ কাৰণে মই যেনেকুৱা ধৰণৰ পৰিকল্পনা কৰিব লাগে তেখেতক বিজয়ৰ কাৰণে সেইখিনি আমি কৰিম। কাৰণ আগতে পূৰ্বতে মই তেখেতক 2006 চনৰ নিৰ্বাচনত আমি মানে ৰাইজৰ সহযোগত, কৰ্মীসকলৰ সহযোগত আমি পৰিকল্পনা কৰি তেখেতক জয় কৰাইছিলোঁ। গতিকে আমি ভাবোঁ যে এই নিৰ্বাচনতো আমি জয় কৰিব পাৰিম আৰু আজি সকলো মানুহে ভাবে যে ইয়াতে ধৰক পজিটিভ নিগেটিভ যদি আমি চাওঁ যে চৰকাৰ নিশ্চিতভাৱে ভাৰতীয় জনতা পাৰ্টি অসম গণ পৰিষদৰ চৰকাৰ, মিত্ৰজোঁটৰ চৰকাৰ হ'ব। গতিকে চৰকাৰ যেতিয়া হ'ব আমি যদি কংগ্ৰেছৰ বিধায়ক ইয়াত মানে জয় কৰোঁ তেতিয়াহ'লে ৰাইজৰ উন্নয়ন নহয়, ৰাইজৰ উন্নয়ন যেতিয়া নহয়, কাৰণ তেখেতেও নিজে কয় যে মই বিধায়ক, অপজিচনৰ বিধায়ক মই কি কৰিম। গতিকে অপজিচনৰ বিধায়কে যদি কামেই কৰিব নোৱাৰে তেতিয়াহ'লে আমি চৰকাৰৰ বিধায়ক, চৰকাৰ পক্ষৰ বিধায়ক আমি জয় কৰোঁ। গতিকে সেইকাৰণে আমি নিশ্চিতভাৱে অসম গণ পৰিষদৰ বিধায়ক জয় হ'ব আৰু মই আশা কৰোঁ যে ৰাইজৰ হাতত ক্ষমতাটো আছে, বিধায়ক জয় কৰাৰ ক্ষমতাটো ৰাইজৰ হাতত আছে, বেলট বক্সটো ৰাইজৰ হাতত থাকিব। গতিকে ৰাইজে নিশ্চিতভাৱে যোন কেণ্ডিডেটে যি নকওক যে মই ইমান ভোটত জিকিম, তেওঁ নিজিকে নহয় ৰাইজে জিকাব। গতিকে ৰাইজ এইবাৰ অসম গণ পৰিষদৰ পক্ষত থাকিব আৰু মই ভাবোঁ যে ভাৰতীয় জনতা পাৰ্টিৰ নেতৃত্বত চৰকাৰ হ'ব, এইটো ৰাইজে সকলোৱে অন্তৰেৰে বিশ্বাস কৰে। গতিকে চৰকাৰ যেতিয়া হ'ব, কমলা কলিতা ডাঙৰীয়া বিধায়ক হ'লে তেখেতে নিশ্চিতভাৱে মন্ত্ৰী পাব, গতিকে চৰকাৰ সমষ্টিৰ উন্নয়ন হ'ব, এইকাৰণে ৰাইজে ভোট দিব।
জিন্দাবাদ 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 ডক্টর কমলা কলিতা জিন্দাবাদ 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 প্রদীপ কলিতা জিন্দাবাদ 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 রিকি হটাও রিকি হটাও রিকি হটাও রিকি হটাও।